জনতা ভৱনৰ এজন গৃহৰক্ষী জোৱানৰ বিষয়ে আজিৰ দিনটো টেনকে টিভি দৰ্শকসকলক কবলৈ চেষ্টা কৰিম আৰু এটা দৃশ্যাংশ দেখাবলৈ চেষ্টা কৰিম। বৰ্তমান সময়ত গছ থাকিলেহে মানুহ থাকিব, সেই যিটো আপ্ৰ বাক্যশাৰী সেই বাক্যশাৰীয়ে যেন আজি তেখেত প্ৰমাণিত কৰিছে এজন গৃহৰক্ষী জোৱানে। তেওঁ কৰ্তব্য কৰি থাকে আৰু কৰ্তব্য কৰি থকাৰ সমান্তৰালকৈ এনেসমূহ যি প্লাষ্টিকৰ বটল, সেই প্লাষ্টিকৰ বটলত এনেসমূহ গছ ৰোপণ কৰা দেখা পোৱা গৈছে। তামোলৰ পুলি আৰু কিবা বিভিন্ন প্ৰজাতিৰ যিসমূহ জনতা ভৱনৰ কাষত থকা যিসমূহ গছ, সেই গছৰ পৰা গুটি তলত তলত পৰি যায় আৰু তাৰ পাছতে তেওঁ বুটলি আনি এনেধৰণে তেওঁ ৰোপণ কৰি এনেধৰণৰ এখন নাৰ্চাৰী বনোৱা দেখা পোৱা গৈছে। আৰু তেওঁ ডিচেম্বৰ ভাৰতেই গৃহৰক্ষী জোৱানৰ যি প্ৰতিষ্ঠা দিৱস, সেই প্ৰতিষ্ঠা দিৱসত তেওঁ এইসকল আৰু সেইসকল আৰক্ষী বিষয়াক তেওঁ নিজৰ এটা গছপুলি তেওঁ ইয়াৰ পৰা প্ৰেৰণ কৰিব বুলি জানিব পৰা গৈছে। আৰু তেখেত মোৰ লগত আছে, ভিডিঅ' জাৰ্ণেলিষ্ট দীপাংকৰ শৰ্মা আছে। দীপাংকৰ শৰ্মাই এনেকৈ টিভি দৰ্শকসকলক দেখাব। মই কৈছোঁ যে আৰক্ষীৰ বিভিন্ন বদনাম থাকে, আৰক্ষীৰ কিন্তু সৎ আৰক্ষীও আজিৰ তাৰিখত যে আছে, আৰক্ষীয়ে নিজৰ দায়িত্বৰ মাজতো কেনেধৰণে কাম কৰে, সেই দৃশ্যাংশ আজিৰ দিনটোত আমি এনেকৈ টিভি দৰ্শকসকলক দেখাবলৈ চেষ্টা কৰিছোঁ। আপুনি আমি দেখিছোঁ কিছু সময় আগত CM পাৰ হৈ গৈছে, কেনেধৰণে এনেধৰণৰ কাৰ্য কৰিবলৈ আপোনাৰ সম্ভৱ হয়? ধৰক আপোনাৰ, আপুনি যথেষ্ট ব্যস্ত, জনতা ভৱনত থাকে, গৃহৰক্ষী জোৱান, তাৰ মাজতে আপুনি কেনে সময় কেতিয়া পায় এনেসমূহ কাম কৰিবৰ বাবে? আচলতে মই কেইবাটাও পদক্ষেপ লৈছোঁ। মই স্বাধীনতা দিৱস উপলক্ষে হওক, পৰিৱেশ দিৱস উপলক্ষে হওক, গুণ উৎসৱ উপলক্ষে হওক, যিকোনো সময়তে মই গছ ৰোপণ কৰি আহিছোঁ। বিভিন্ন সামাজিক কাম কাজৰ লগতে এই গছ মই ৰোপণ কৰি আহিছোঁ। এই বিলো মই তাৰমানে কি আমাৰ যি জনতা ভৱনৰ এই আমাৰ এই চৌহদটো চাব লাগে, ছিকিউৰিটি অফিচৰ চৌহদখিনি। তাৰপিছত মই দেখিলোঁ যে বিভিন্ন ধৰণৰ গছৰ গুৰিত কিছুমান গুটিৰ পৰা হোৱা পুলিবোৰ, গুটিৰ পৰা হৈ যিবোৰ পুলি গজালি মেলিছে, মই ভাবিছোঁ যে মানুহে খচি বা গাড়ীৰে মহৰি পেলাই মাৰি পেলোৱাতকৈ মই এনেকুৱা পেলনীয়া বটলবোৰ সংগ্ৰহ কৰোঁ আৰু ঘৰৰ পৰা মাতি আনো। আনি মই আজৰি পৰত বা বন্ধবাৰতো ইয়াতে আহিব লাগে, শনিবাৰ ৰবিবাৰ কথা নাই, সেই বন্ধবাৰতো আহি মই এনেকুৱা মানে পুলিসমূহ সংগ্ৰহ কৰোঁ, কৰি এনেকৈ মাটিত তাপে এতিয়া গছপুলি প্ৰায় 500 হৈ গৈছে। নামটো শামসুদ্দিন আহমেদ। আপোনাৰ ঘৰ? মোৰ চিপাজাৰ সমষ্টি বৰাট ঘৰ। কিমান দিন হ'ল গৃহৰক্ষী জোৱান হিচাপে নিযুক্তি পোৱা? মইতো 2007 সোমাইছিলোঁ। জনতা ভৱনত কেতিয়াৰ পৰা আছে? মোৰ আজি মানে 5 মাহত ভৰি দিছে। আমাক আকৌ 6 মাহৰ মূৰত চেঞ্জ কৰি থাকেতো। মই আগতে গুৱাহাটী পাৰিবাৰিক আদালতত কৰ্মৰত হৈছিলোঁ, তাৰপৰা আকৌ নেক্সট মোক ইয়াতে দিলে। তাৰপিছত মই এই 5 মাহত ভৰি দিছে। 5 মাহত মই এইখিনি নাৰ্চাৰীখন মানে বনাবলৈ মই সক্ষম হৈছোঁ। আৰু এই নাৰ্চাৰীখনৰ গছপুলিসমূহ মই অহা 6 ডিচেম্বৰ আমাৰ গৃহৰক্ষীসকলৰ প্ৰতিষ্ঠা দিৱস, সিদিনা মই সমূহ জনতা ভৱনৰে বিভিন্ন ধৰণৰ কৰ্মচাৰীসকলক মই বিনামূলীয়াকৈ বিতৰণ কৰি দিম। আৰু যিখিনি ৰয় মই গাঁৱে ভূঞে যিটো মন্দিৰ, মছজিদ বা নামঘৰ চৌহদত ৰোপণ কৰিম। আৰু এই গছৰ পৰা যাতে আমি প্ৰাকৃতিক ভাৰসাম্য ৰক্ষা কৰাত সহায় হয়, আমাৰ যাতে অক্সিজেনৰ অভাৱ নহয় আৰু একো একোডাল যাতে মূল্যৱান গছ হৈ উঠে, তাৰ চিন্তা চৰ্চাত মই এই পদক্ষেপ লৈছোঁ। আৰক্ষী আপোনাৰ শীৰ্ষ আৰক্ষী পৰ্যায়ৰ আৰক্ষী বিষয়াসকলে এই বিষয়ে গম পাইছে? আৰক্ষী সঞ্চালক প্ৰধানগৰাকীকো আপুনি কৈছে যে তেওঁ অৱগত হৈছে আপোনাৰ বিষয়ে? আমাৰ জনতা ভৱনৰে কোনোবা এজন মানে উচ্চ পদত থকা ব্যক্তিয়ে মানে ফেচবুক যোগে মানে পঠাই দিলে, সেইমতে আমাৰ DGP মহোদয়ে গম পাই মোক শুভেচ্ছা জনাইছে। আমাৰ গ্ৰুপত ফেচবুক মতে শুভেচ্ছা জনাইছে। আৰু লগতে আমাৰ যিজন ছিকিউৰিটি অফিচৰ এডিশ্যনেল SP টিদীপ বৰদলৈ ছাৰেও এই নাৰ্চাৰীখন গঢ় দিয়াত মোক অনুপ্ৰেৰণা যোগাইছে, আনকি মোক এখন ফুলম গামোচাৰে সম্বৰ্ধনাও জনাইছে এই পদক্ষেপটোক ভাল পায়। মই ধন্যবাদ জনাইছোঁ। এইখন হৈছে এখন নাৰ্চাৰী। জনতা ভৱনত মুখ্যমন্ত্ৰী যেতিয়া আহে বা যিসকল আন আন বিষয়ববীয়াসকল আহে, তেতিয়াহ'লে তেওঁ আমি আন এটা দৃশ্যাংশ দেখাম। এইসমূহ যিসমূহ দুচকীয়া বাহন, সেই দুচকীয়া বাহনসমূহ কোনে ক'ত ৰখাব তাৰো তেখেতে দিশ নিৰ্ণয় কৰে আৰু তাৰ মাজতেই এখন 500 পুলি থকা এখন নাৰ্চাৰী তেখেতে প্ৰস্তুত কৰি উলিয়াইছে। আৰক্ষী সঞ্চালক প্ৰধান GP সিং ডাঙৰীয়াইও তেখেতক ধন্যবাদ জনাইছে।